সকলোৰে মৰমৰ কণ্ঠশিল্পী উদিত নাৰায়ণৰ আজি উপজাতি 67 বছৰত ভৰি দিলে মৰমৰ কণ্ঠশিল্পীগৰাকীয়ে তেওঁ মখমল সদৃশ কণ্ঠস্বৰে মন্ত্ৰমুগ্ধ কৰে শ্ৰোতা দৰ্শকক যাৰ গীতক বিচাৰি পোৱা যায় আপোনজনক বলিউডৰ আটাইতকৈ প্ৰখ্যাত কণ্ঠশিল্পীসকলৰ মাজত এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী উদিত নাৰায়ণ যাৰ গীতে হেজাৰ হেজাৰ শ্ৰোতাৰ মন পুলকিত কৰে প্ৰতিজন শ্ৰোতাৰ হিৰে হিৰে তেজে তেজে তেওঁ কণ্ঠ বৈ আহে অহৰহ উদিত নাৰায়ণ কেৱল বলিউডতে নহয় তেওঁ এতিয়া সমানেই জনপ্ৰিয় অসমতো তেওঁ কণ্ঠদান কৰা কয়ামত চে কয়ামতক এই গীতটিয়ে সলনি কৰে তেওঁৰ সংগীতৰ যাত্ৰাৰ দিশ এই গীতটোৱে উদিত নাৰায়ণক পৰিচয় আৰু জনপ্ৰিয়তা অৰ্জনত সহায় কৰে লগতে তেওঁ এগৰাকী নেপথ্য কণ্ঠশিল্পী তেওঁ হিন্দী ভাষাৰ উপৰিও তেলেগু তামিল গুজৰাট মালায়ালম ওড়িয়া নেপালী বঙালী আদি বিভিন্ন ভাষাৰ গীত গুণগুণাইছে 2009 বৰ্ষত উদিত নাৰায়ণক এনে সুৰীয়া অৱদানৰ বাবে আগবঢ়োৱা হয় পদ্মশ্ৰী বঁটা তাৰ লগতে 5 বাৰকৈ ফিল্মফেয়াৰ বঁটা লাভ কৰে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে কণ্ঠশিল্পীগৰাকীৰ 67 বছৰৰ জন্মদিনত আৰা নিউজৰ তৰফৰ পৰা জাচিলো একোকি শুভকামনা